ফ্ৰেণ্ডছ, নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক ছট পূজা দেখাবলৈ লৈ গৈছোঁ। বিহাৰী সম্প্ৰদায়ৰ যি বিখ্যাত ছট পূজা, তাক আজি মই দেখাম। আপোনালোকে চাই থাকক, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব।
হৈছে আমাৰ ওচৰতে থকা এখন ছট পূজা যিখন মই আপোনালোকক আজি দেখালোঁ। আশা কৰিছোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো তেন্তে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ ন'টিফিকেশ্যন পাই থাকিব আৰু ভিডিঅ'বোৰ আপোনালোকে মোৰ সম্পূৰ্ণকৈ চাই যাব, তেতিয়াহে মই আগবাঢ়ি যাব পাৰিম। আৰু ভিডিঅ'বোৰ চাই থকাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ। নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম, আজিলৈ আহোঁ, বাই বাই।